ক'ত গ'ল এতিয়া মিয়া প্ৰেমীসকল ক'ত গ'ল এতিয়া মিয়া প্ৰেমীসকল ঘৰ বাৰী ভাঙোতে যে চিঞৰি চিঞৰি কৈছিলে মিয়াসকলক ঘৰ বাৰী ভঙা দেখি চকুলো টুকিছিলে কিছুমান দেখি মিয়া মিয়াকৈ ভিডিঅ' নবনাবি নবনাবি কৈ টেকটো ফালি চিঞৰি আছিলে আজি সেই মিয়ায়ে অসমৰ এজন ব্যক্তিক জীৱন্তে জ্বলাই হত্যা কৰিলে ক'ত আছে এতিয়া সেই মিয়া মিয়া কৈ চিঞৰিলে বেয়া পোৱাবোৰ নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ ভালনে বাৰু বৰ্তমান মোৰ ভালেই আমাৰ অসমত এছাম আছে মিয়াসকলক ইমানেই ভাল পায় মিয়াসকলক ইমানেই ভাল পায় তেওঁলোকৰ ঘৰ বাৰী ভঙা দেখি এছামে আকৌ একদম মানে যিসকলে মিয়া শব্দ এটাও প্ৰকাশ কৰে তেওঁলোকক একেবাৰে চিঞৰি চিঞৰি গালি দিয়ে মানে মিয়া বুলি ক'বই নালাগে তেনেকুৱা স্থলত এতিয়া মিয়া বাংলাদেশত মিয়ায়ে আমাৰ অসমৰ এজন যুৱক কৰ্মৰত যুৱক তাত কৰ্মৰত হৈ আছিলে জীৱন্তে তেওঁক জ্বলাই হত্যা কৰিলে এতিয়া তেওঁলোকে মাত মাতিবলৈ পৰা নাই ম্যায়ে বেয়া কাম কৰা নাই ম্যায়ে বেয়া কাম কৰা বুলি ক'লে এইকেইজনক গা ফাটি যায় কেইজনমান আছে নামটো নকওঁ আৰু অসমৰ ৰাইজে সকলোৱে জানে স্কুলকেইটাই ভুকি থাকে সেই ভুকি থকাকেইটাই এতিয়া ক'লৈ গ'ল এইজন ডিপু বৰাৰ কিবা দুখ আছিল নে তেওঁ মাত্ৰ ভগৱান এজন বুলিয়েই কৈছিলে হেনো বাতৰিত আমি সেনেকৈ পাইছোঁ কিন্তু সেই কোৱাটো ভুল আছিল নেকি নিজৰ বাংলাদেশৰ মিয়া এজনে সহকৰ্মী আছিল আৰু সেই সহকৰ্মীজন একেলগৰ বন্ধু আছিল আৰু সেই বন্ধুজনেই তেওঁ কাল হ'ল চিনি পাইছে মিয়াসকল একেলগত থাকিলেও কেতিয়াও বন্ধুত্ব হ'ব নোৱাৰে কাৰণ মিয়াই আপোনাৰ বুকুত সোমাই বুকুত কামোৰ মাৰি থৈ যাব এতিয়া সেই বন ডীপু ব দাসৰ কথাকে ভাবকচোন দিপু দাসৰ লগত মিয়া বন্ধু আছিল আৰু মিয়া বন্ধুৱে আজি তেওঁক জীৱন্তে জ্বলাই হত্যা কৰিলে কাৰণ তেওঁ কাজিয়াখন সৃষ্টি কৰিলে বন্ধুজনে বন্ধুৱে সৃষ্টি কৰি মানুহ মতাই আনি তেওঁক জীৱন্তে ডিঙিত ৰছী বান্ধি গছত ওলমাই হত্যা কৰাইছে কমটি ডাঙৰ কথা কৰিছে ইমান শাস্তি দি মাৰিবলৈ এই মিয়াসকলে ক'ত অধিকাৰ পালে অসম চৰকাৰে ইয়াৰ তদন্ত নিশ্চয় কৰিব লাগিব নহ'লে কিন্তু মিয়াসকলে আমাৰ অসমৰ একেবাৰে অস্তিত্ব নাইকিয়া কৰি পেলাব সেয়েহে এই আমাৰ অসমত কেইটামান ভুকি থকা মিয়া মিয়াসকলে লাজ পোৱা কেইটামানে এতিয়া কিন্তু মা দেখাও মতা শুনিবলৈ পোৱা নাই সেই গতিকে মই আপোনালোকৰ আগত এই কথাকেইটা আগবঢ়ালোঁ ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ